Oh, by the heart. A hawk, a hawk. Oh, by the heart. A hawk, a hawk. All subject. 10,000. Oh, no. All subject. 2,000. Lock, lock, lock. A hawk, a hawk, a hawk. Keep pay, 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 pay. 1,000. Key on subject 2,000. All subject 10,000. That means key. I'm going to put you on a. Who nice? What type subject? Ticket paper like a. Toss a toka. You. Oh, no. Keep her. পরীক্ষা নিদিয়া মই থাকোতে তুমি ইমান কিয় চিন্তা কৰিছা মই চল হ্যাঁ বহুত টান হল কি হল তুমি পরীক্ষা দিব লাগিব বুঝিছা মই চল ব্লক একাডেমীৰ প্রিন্সিপাল হয় বুঝিছা তুমি মই থাকোতে চিন্তা কৰিব নালাগে নহয় বুঝিছা তোমাক মই আনি দিম হ্যাঁ তুমি ঘৰতে গোটেইখিনি প্ৰিপাৰেশ্যন কৰি গৈ পৰীক্ষাত বহিলে হ'ল তুমি চিন্তা কৰিব নালাগে কেৱল পঢ়ি থাকা দেই অমা মনটো ভাঙি নিদিবা পঢ়া বাকী মই যি কৰিব লাগে কৰি আছো আমাৰ দেউতাৰা হয় উজনি অসমত কিমান ল'ৰাক মই হা কিমান ল'ৰা ছোৱালীক মই কি ক'ম তোমাক কিন্তু এটা কথা দেই এই কথাটো তুমি কাকো নক'বা কাকো নক'বা বুজিছা ক'লে কিন্তু মোৰ বিপদ হ'ব মই তোমাক আনি দি আছো হা পঢ় পঢ় হিন্দুই নিগনি মৰা দেৱাই কান্দেকে তাৰ সময় নাই পৰিল আৰু মৰিল আহক দাদা নেক দাদা চাক দাদা শাক দাদা মৰিলে মৰিল ভালেই হল নমৰিলে অহা কালি আহি পইচা ফিৰাই লৈ যাব অ' বাইদেউহঁত আহক আহক অ' দাদাহঁত আহক আহক অল ছাবজেক্ট 10,000. Oh no! One subject! 2,000. Hey. Lock, lock, lock! Ahok, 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 dada, ahok, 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 bado, ahok! Oh! How? Keep pepe pepe pepe, 1,000. Key one subject, 2,000. All subject, 10,000. That means key? That means what? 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 Oh no! What? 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 আছে না কি লগ কত দিব মানুহবিলাক আছে হয় নেকি জুলু জাগাক লাগে ৰবা এনে কাৰবাৰ হৈছে পেপাৰত অঁ কি কৰিব হকাৰ কৰিব লগা হৈছে পেপাৰত পইচেলো ভাল চেল দে হা ভাল চেল চি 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 অসমৰ শিক্ষাৰ গতি অসমৰ শিক্ষাৰ বিলে হকাৰৰ হাতে হাতে পেপাৰ কি চলি আছে আপুনি গম পোৱা নাই কথাটোতো একদম ফাইনেল ফাইনেল বোলো হয় নেকি এতি নৰিল মানুহ আছে ইমান মানুহ হ' জুলুক যাম ক'ত আছে হওক জাগা ই কিয় চিন্তা কৰিছে আপুনি তাৰমানে বস্তুটো বেলেগৰ হাতত আছে অঁ এতিয়া গাড়ীত ৰাখিব নোৱাৰে নহয় কথা আছে যদি বাপৰে বাপৰে বাপ বলো বলকচোন এই দেখি হয় এখেতি আমাৰ মেইন বস আলোচনা কৰক কিন্তু চাব প্ৰধানক্ষ নমস্কাৰ গুৰুদেৱ নমস্কাৰ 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 কি হ'ল মানে এখেতে এটা কথা ক'লে গতিকে মোৰ আপোনালোক ডাঙৰ মানুহ শিক্ষক মানুহ শিক্ষিত মানুহ গতিকে কথাবিলাক সদায় আমি সৰু মানুহবিলাকে ভয় ভয় খাওঁ আৰু কথা পাতিবলৈ ডাঙৰ মানুহৰ লগত আপুনি বোলে লীক কৰিছে নাই আমাৰ এই অঞ্চলৰ মোটামুটি ল'ৰা ছোৱালীয়ে ভাল ৰিজাল্ট কৰিব লাগিব তোমালোকে গম পোৱা চল ব্লক একাডেমীৰ প্ৰতি বছৰে ভাল ৰিজাল্ট কৰি আছে গতিকে এইবাৰো কৰিব লাগিব আৰু সেইকাৰণে এইটো কিন্তু এটা কথা হ'ল মানে যদি আপোনাক ফুল ছাবজেক্ট লাগে 10,000 খৰচ কৰিব লাগিব আৰু ফুল লাগে যদি আপুনি 10,000 খৰচ কৰিব লাগিব আৰু যদি আপোনাক ছিংগল পেপাৰ লাগে 2,000 দিব লাগিব আমি বহুত গৌৰৱ মানুহ কৰিছোঁ নহয় ছাৰ আমাৰ অঞ্চললৈ গৌৰৱ কৰাই আনিব লাগিলে হয় হয় কিবা এটাতো ডুপ্লিকেচি কৰিবই লাগিব কাৰণ স্কুলৰ নাম জখৰ কথা আছে সেইকাৰণে এইটো কৰিছোঁ
কিয় বেয়া কৰিছো নেকি আজি সল ব্লকৰ কথা সবৰে মুখে মুখে হয় স্যার বাপ রে বাপ গটিকে তাতে আপোনাক কুটি কৈছি না মই মই প্রিন্সিপাল মই আপোনা হয় হয় স্যার গটিকে মই একো নাই যদি আপোনাক লাগে নহয় আপুনি ফুল সাবজেক্ট হলে 10000 সিঙ্গল সাবজেক্ট হলে 2000 লৈ আপুনি মোৰ ঘৰলৈ আহক ঠিক আছে মই এওকে লগত লৈ যাম হ'ব মোৰ লগত হ'ব একো নাই আপনার তো জানা মানুষ হয় না এই কিছু এনেকা কাম করলে আর আসলে সমাজ খেয়ে বেয়া পাইবা সমাজের কি কথা আছে আমাক লাগে স্কুলের না মই যখন স্কুলত আছো তারপরে এটা মই বিচাৰো ভাল রেজাল্ট ভাল তো এটো কৰিছো গোপনে গোপনে এতিয়া আপুনি মানে এটা মহান ব্যক্তি আর যোনে যি কয় কৈ থাকো মোক লাগে মোৰ স্কুলের নাম কেন নপায় আর কেলে নকৰো গতিকে মোক স্কুলৰ নাম লাগে এইটো কৰিছোঁ আপোনাৰ যদি ল'ৰা ছোৱালী আছে এইটো মই যিটো এটা হেৰি ক'লোঁ দাম ক'লোঁ পেপাৰৰ মূল্যটো আপুনি দিব লৈ আহিব তেওঁক লগ ধৰিলেই হ'ল মানে আমাৰ জাগাই জাগাই এনেধৰণে আমি এজন ৰাখি দিছোঁ বৰ ধুনীয়া পাৰফৰ্মেঞ্চ ভাল দেই আপোনাৰ পাৰফৰ্মেঞ্চ ধুনীয়া বৰ ধুনীয়া কি বেগ লৈ পেলাই কি কাম কৰি আছে গোটেই উজনি অসমখনতে আমি এনেধৰণে এজেণ্ট ৰাখি দিছোঁ তেওঁলোকে এইটো কৰি আছে যি কয় আপুনি সেইটো লৈ মোৰ ক'ব লগা নাই মোক মুঠৰ ওপৰত মোৰ চল্ট ব্লক একাডেমী ৰিজাল্ট মোক লাগিব বাই হুক অৰ কুক এইটো মোৰ কৰিবলগীয়া কাম মই কৰিছো তোমালোকে যদি লাগে মোক লগ ধৰিবা হা ভগৱানৰ আশীৰ্বাদ কৰিছো আপোনাক আশীৰ্বাদ দিছোঁ ভগৱানে যাতে আপোনাক মানে খুব সোনকালে আৰু মানে একেবাৰে ৰুব জেগাত লৈ যায় আৰু দেই কৃষ্ণ নাই যি কোৱা কৈ থাকা মোৰ ক'ব লগা নাই কথা হ'ল সেইটো যদি হয় নহয় হয় ছাৰ এওঁ যিটো কৈছে সেইটো যদি হয় তুমি আহিবা আহিবা হ'ব হ'ব আমি আলোচনা কৰি লওঁ হয় হয় আহিব আপুনি ছাৰ নম্বৰটো লৈ ল'ম যোগাযোগ কৰিম হ'ব হ'ব কথা পাতিম ফোনত ছাৰ এতিয়াহে গম পাবি হৰিৰ নামত ঠেলা হা সমাজখনত এনেকুৱা ধৰণৰ শিক্ষিত মানুহবিলাকে সমাজখনক নষ্ট কৰে মূৰ্খবিলাকে তাকো নাজানে সেইকাৰণে মূৰ্খৰ সাহস নাই আৰু তাকো পণ্ডিত গুৰু যদি এনেকুৱা হয় শিষ্য আৰু কি হ'ব এইখন অসম সকলোকে সুমতি দিয়ক প্ৰভু